কি দাদা কি কৰি আছা কি কবি ভণ্টি অফিচৰ কামো বহুত ইফালে গাড়ীখন ছাৰ্ভিচিঙত নিব লাগে ইফালে অফিচৰ কামৰ সময় নাই কি কৰোঁ তাকে ভাবি আছোঁ হাইতো কথা চিন্তা কৰছা তই এতিয়া তই ছাৰ্ভিচিং কৰিব ডিলাৰত যাব নালাগে কিয়া এ এতিয়া তই ক'ত যাব নালাগে ব্ৰহ্মপুত্ৰ হণ্ডাৰ পৰা ডক্টৰ এক্টিভা এইটো ঘৰতে ছাৰ্ভিচিং কৰি দি যাব চাহ তোৰ ফোনটো দি দিছোঁ এইটো ল হেল্ল' ডক্টৰ এক্টিভা এতিয়াৰে পৰা সাৰ্ভিসিংৰ বাবে আপোনালোকে আপোনালোকৰ দুচকীয়া বাহনখন কষ্ট কৰি ব্ৰহ্মপুত্ৰ হোণ্ডা নলবাৰীৰ সাৰ্ভিসিং চেণ্টাৰলৈ লৈ অনাৰ কোনো প্ৰয়োজন নাই কেৱল গ্ৰাহকৰ সুবিধাৰ বাবে এতিয়াৰে পৰা ডক্টৰ এক্টিভাই ব্ৰহ্মপুত্ৰ হোণ্ডাৰ সাৰ্ভিসিং চেণ্টাৰটো আপোনালোকৰ ঘৰৰ দুৱাৰ মুখলৈ লৈ যাব এটা ফোন কলত ডক্টৰ এক্টিভা আপোনাৰ ঘৰৰ দুৱাৰ মুখত উপস্থিত হৈ আপোনাৰ দুচকীয়া হোণ্ডা বাহনখনৰ সাৰ্ভিসিং কৰাই দিব গতিকে 7099061842 নম্বৰত ফোন কৰি ডক্টৰ এক্টিভাক ঘৰলৈ মাতি আনি পুনৰ মৰমৰ দুচকীয়া হোণ্ডা বাহনখনৰ নিয়মীয়া সাৰ্ভিসিং কৰাওক থেংক ইউ ডক্টৰ এক্টিভা উই আৰ ছেটিছফাইড ব্ৰহ্মপুত্ৰ হোণ্ডা আপোনাৰ যাত্ৰাৰ বিশ্বাসী বন্ধু